সদায় সদায় তো কিমান কম এই পয়ে পয়ে যে কিতাব লৈ বহি থাকো ককাই রক্ষা পাবজি খেলি আছে তারপর হিক কিবা এটা সরি দেউতা কি সরি সদায় সদায় একটা কথা কিমান কম যা কিতাব থৈ দিয়া আর মোবাইলও লাগে ঠিক আছে দেউতা কি হল বহিলা যে ইমান দূৰৰ পৰা আহিছা ভাগৰে জুগৰে উঠি লোৱা ঠিয় হোৱা দেউতা মই অলপ শ্বপিঙৰ পৰা আহোঁ লগৰজনীৰ লগত তই সদায় লগৰজনীৰ লগতে ঘূৰি থাকিবি নে বয়ফ্ৰেণ্ড চবৰ এটা পতাবি পতাইছিলো দেউতা এজন কিন্তু তাৰ মাৰ্চিডিজ আছে পিছতহে গম পালোঁ আৰু মোক বাইক থকা ল'ৰাহে লাগে কি বাইক স্কুটি থকা ল'ৰা পতাবি চাইকেল হ'লেতো আৰু ভাল আৰু তোৰ এইজনী লগৰ নামৰাতা নে কি তাইৰ লগত বেছি নুঘূৰিবি কিন্তু কিয় দেউতা মই শুনিছোঁ তাইৰ বয়ফ্ৰেণ্ডৰ চৰকাৰী চাকৰি আছে আৰু তই তাইৰ লগত ঘূৰি ঘূৰি তয়ো চৰকাৰী ল'ৰা নাচাবি যাৰ একো বেলেগ কাম নাই লাইফত তেনেকুৱা ল'ৰা চাবি এনেকুৱা ল'ৰাই তোক বহুত মৰম কৰিব পাৰিব সময়ে সময়ে সিহঁতৰ হাতত ঠিক আছে দেউতা মই এতিয়া যাওঁ তুমি মোক এহেজাৰ টকা দিব পাৰিবা নেকি এহেজাৰ লয় নেকি তিনি হাজাৰ ল আৰু শুন আহোঁতে মোৰ কাৰণে চিগাৰেট এপেকেট লৈ আহিবি ঠিক আছে দেউতা তুমি মোক হোৱাটছএপ কৰি দিবা কি চিগাৰেট লাগে মই নামটো সদায় পাহৰি যাওঁ সেইকাৰণে কওঁ নিজেও খোৱা কৰিবি ক'তনো শুনিবি এই বাপেৰ কথা ভাল কথা ক'লেতো নুশুন সৰি দেউতা ল আৰু শুন ৰাতি এঘাৰটা বজাৰ আগত ঘৰ নাহিবি পাগল ল'ম ইয়াত বেছি টাইম থাকিলে এই বাইদি কি ভাবি আছা নাই খুৰা মানে মোৰ ভোক লাগিছে পুৱাও একো খাই অহা নাই নহয় ধেত আগতে ক'ব লাগে ন সেয়া বাথৰুম তাত আছে যোৱা উল্টাকে ক গোলাপ উল্টাকে ক নহয় মানে খুৰা একচুৱেলি মোৰ হাগা লাগিছে অ' ৰা এই ভাইটিৰ কাৰণে ঠাণ্ডা ঠাণ্ডা এক কাপ চাহ লৈ আহাচোন